মই পৰা নাছিলোঁ তোমাৰ প্ৰেমত, ভবাও নাছিলোঁ তোমাৰ প্ৰেমত পৰিম। তুমি আছিলা তোমাৰ জীৱনত আৰু মই মোৰ জীৱনত। তোমাৰ সৰল মন আৰু সহানুভূতিশীল আচৰণবোৰৰ বাবেই তোমাৰ প্ৰেমত পৰিছোঁ। হঠাৎ যেন এজাক ধুমুহা অহাৰ দৰে সকলো ভাঙি গ'ল আৰু মোৰ হৃদয়খন। নোৱাৰো ভাল পাবলৈ আৰু নোৱাৰো কাকো মৰম দিবলৈ, নোৱাৰো প্ৰেমিক হ'বলৈ। যিহেতু মৰম দিবলৈ নোৱাৰো, প্ৰেমিক কিয়নো হ'ম। মোৰ হৃদয়ত মৰম ভাল পোৱা সকলো হেৰাই গৈছে। এতিয়া কাৰোবাক মৰম দিব পাৰিম জানো? নোৱাৰো মই প্ৰেমিক হ'বলৈ। এই ভঙা হৃদয়খনে কাৰোবাৰ হৃদয় জয় কৰিব নোৱাৰে, কাৰণ মই কাকো কষ্ট দিব নোৱাৰো। পাহৰি গৈছো মোৰ হৃদয়ৰ ঠিকনা, মৰমৰ ঠিকনা। মই নিজেই নাজানো কি কৰি আছো, কলৈ গৈছো, কলৈ যাব লাগিব। ৰাখিব নোৱাৰো এই ভঙা হৃদয়ৰ পঁজাত। মই নিবিচাৰো কাৰোবাৰ চকু পানী, হ'ব নোৱাৰো কাৰো দুখৰ সমভাগী। এতিয়া মই কেৱল ঠিকনাবিহীন, লক্ষ্যবিহীন এজন অসহায় প্ৰেমিক। এতিয়া মই কেৱল ঠিকনাবিহীন, লক্ষ্যবিহীন এজন অসহায়